ফিল্ম মডাৰ নতুন ভিডিঅলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম। আশা কৰোঁ আপোনালোক ভালে আছে আৰু ফিল্মৰ ছুপাৰ লেভেল, মেক্স লেভেল, এক্সটেণ্ডেড লেভেলছৰ সহায়ত আপোনালোকে ধুনীয়াকৈ প্ৰফিট কৰি আছে। নতুনকৈ দিয়া ষ্ট্ৰেটেজিত প্ৰফিট, লাভ, লোকচান কি হৈছে এইবিলাকো আপোনালোক আপডেট কমেণ্ট ছেকশ্যনত ধুনীয়াকৈ কমেণ্ট কৰি জনাব, ঠিক আছে। আৰু লগতে আপোনালোক কৈ দিওঁ যে কাইলৈ কি ধৰণে ট্ৰেডিং কৰিব লাগিব। কাইলৈ আছে বেংক নিফটিৰ এক্সপায়াৰী, সেই এক্সপায়াৰীকো তাৰো ইম্পৰ্টেণ্ট লেভেল আপোনালোক শ্বেয়াৰ কৰিম। আৰু নিফটিৰ কাৰণে লেভেল মই আপোনালোকক শ্বেয়াৰ কৰিছোঁ, ইয়াত ৰেকৰ্ডিঙত চলি আছে 20,888। ইয়াৰ ওপৰত যদি যায় আমি আকৌ 1 ছেকেণ্ড বুলিছ মমেণ্টাম মাৰ্কেটত দেখা পাম। আৰু 20,828 তলত যদি যায় তেতিয়া আকৌ বেৰিছ মমেণ্টাম দেখা পাম। এতিয়া ছাইডৱেজ জ'ন কিছুমান সম্ভাৱনা আছে, সেই ছাইডৱেজ জ'নখিনি আপোনালোকক এক্সপ্লেইন কৰি দিওঁ। 20,888 পৰা 20,929লৈকে এটা ছাইডৱেজ জ'ন আমি এক্সপেক্ট কৰিব পাৰোঁ। আৰু ডাউন ট্ৰেণ্ডত 20,828 পৰা 20,780লৈকে আমি এটা ছাইডৱেজ ডাউন ট্ৰেণ্ডৰ ছাইডৱেজ এটা এক্সপেক্ট কৰিব পাৰোঁ, ঠিক আছে। আৰু বাকীখিনি টাৰ্গেট লেভেলছ আপোনালোকৰ লগত ইয়াত শ্বেয়াৰ কৰা হৈছে। আপ ট্ৰেণ্ডৰ কাৰণে 20,988, তাৰ ওপৰত 21,053। ডাউন ট্ৰেণ্ডৰ কাৰণে যদি ক'বলৈ যাওঁ 20,727, তাৰ তলত 20,662। চ' এইখিনি আছিলে নিফটিত লেভেলছ। বেংক নিফটিৰ কাৰণে লেভেলছ আপোনালোক কৰিছোঁ হিৰ' জিৰ' লেভেলছ। কাইলৈ বুলিছ মোমেণ্টামৰ কাৰণে 47,164 ওপৰত গ'লে বুলিছ মোমেণ্টাম আমি দেখা পাম। 46,867 গ'লে আমি এটা বহুত বেছি বিয়েৰিছ মোমেণ্টাম দেখা পাম। চ' আজিৰ ভিডিঅ'ত আপডেট এইখিনি আছিলে, আশা কৰোঁ আপোনালোকে ভালে পাইছে। আৰু আহিবলগীয়া ভিডিঅ'ত আৰু নতুন নতুন বস্তু মই এই ছুপাৰ লেভেলৰ লগত ইনক্লুড কৰি গৈ থাকিম। আজিৰ ভিডিঅ'ত ইমানটোৱে আছিলে, আশা কৰোঁ আপোনালোকে ভালে পালে। লগ পাম অন্য ভিডিঅ'ত। টিল দেন কিপ ট্ৰেডিং।